এদিনীয়াত ইতিহাস ৰচিবলৈ সাজু ৰিয়ান পৰাগ। টি-20ৰ পাছত শুকুৰবাৰে এদিনীয়া আন্তৰ্জাতিকত ৰিয়ানৰ অভিষেকৰ সম্ভাৱনা। 50 অভাৰৰ খেলত বেটে বলে চমকি উঠালৈ অপেক্ষা অসমবাসীৰ। টি-20 শৃংখলাত অলৰাউণ্ড প্ৰদৰ্শন দাঙি ধৰাৰ বাবে এদিনীয়াৰ মূল একাদশত স্থান লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ৰিয়ান পৰাগে। ক্ৰিকেট বিশ্বত ইতিহাস ৰচিবলৈ সাজু হৈছে অসম সন্তান ৰিয়ান পৰাগ। বেটিং, বলিং আৰু ফিল্ডিঙত থকা কলাত্মক প্ৰভাৱৰ বাবেই শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া শৃংখলাত অভিষেক ঘটাৰ সম্ভাৱনা আছে ৰিয়ানৰ। টি-20 শৃংখলাত বেটিঙৰ সমান্তৰালভাৱে বলিঙেৰেও যাদু দেখুৱাইছিল ৰিয়ানে। শ্ৰীলংকাৰ বিৰুদ্ধে বল হাতত লৈয়ে 3টা উইকেট দখল কৰি ক্ৰিকেট অনুৰাগীৰ দৃষ্টি কাঢ়িছিল ৰিয়ানে। ৰিয়ানৰ বলিং টাৰ্ণ দেখি হতভম্ব হৈ পৰিছিল বিশ্বৰ ক্ৰিকেট প্ৰেমী। লেগ ব্ৰেক আৰু অফ ব্ৰেক দুই ধৰণৰ স্পিন দেখি বিচক্ষণ ক্ৰিকেট সমালোচকেও প্ৰশংসাৰে উপচাই দিছিল ৰিয়ানক। পৰৱৰ্তী খেল দুখনত এগৰাকী বলাৰ হিচাপে সম্পূৰ্ণ স্পেল দিয়াৰ সুযোগ পাই মিতব্যয়ী বলাৰৰ উদাহৰণ দাঙি ধৰিছিল ৰিয়ানে। বেটে বলে অসীম সম্ভাৱনাৰ পৰিচয় দিয়া বাবে এগৰাকী অলৰাউণ্ডাৰ হিচাপে এদিনীয়া দলত স্থান লাভৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। মিডিল অৰ্ডাৰত এজন অলৰাউণ্ডাৰৰ অভাৱ পূৰণ কৰিব পাৰে ৰিয়ানে। টি-20ৰ নিচিনাকৈ এদিনীয়াত অভিষেক ঘটোৱাৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাইছে অসমৰ ক্ৰীড়া প্ৰেমীয়ে। ৰিয়ানৰ বলিং টাৰ্ণ দেখি হতভম্ব হৈ পৰিছিল বিশ্বৰ ক্ৰিকেট প্ৰেমী। ভাৰতীয় ক্ৰিকেট দলৰ অভাৱ আছিল পঞ্চমজন বলাৰৰ, আৰু সেই পঞ্চমজন বলাৰৰ অভাৱ দূৰ কৰিছে ৰিয়ান পৰাগে। টি-20 শৃংখলাত যি প্ৰত্যেকখন মেচতে উন্নত মানদণ্ডৰ বলিং প্ৰদৰ্শন দাঙি ধৰাৰ বাবে কাইলৈ টি-20ৰ পিছত এদিনীয়া শৃংখলাৰ প্ৰথমখন মেচত অভিষেক ঘটোৱাৰ সম্ভাৱনা আছে ৰিয়ান পৰাগ। শ্ৰীলংকাৰ বিৰুদ্ধে টি-20 মেচত বলিঙৰ দক্ষতা দেখুৱাৰ বাবে মেন ইন ব্লুৰ পঞ্চমজন বলাৰ হিচাপে এদিনীয়া স্থান পোৱাৰ পূৰ্ণ সম্ভাৱনা অসম সন্তান ৰিয়ান পৰাগৰ। তাৰ লগতে ৰিয়ানৰ আছে বেটিং বিক্ৰম। অসম্ভৱ কাম সম্ভৱ কৰি তুলিছে ৰিয়ানৰ বেটিং প্ৰদৰ্শনে। শ্ৰীলংকাৰ বিৰুদ্ধে শৃংখলাৰ অন্তিমখন খেলত যেতিয়া শুভমান গিলৰ বাদে ভাৰতৰ সকলো বেটছমেনে ব্যৰ্থ হৈ উভতি গৈছিল, তেতিয়া দুটাকৈ বিশাল অভাৰ বাউণ্ডেৰীৰে ভাৰতৰ শক্তি তুলি ধৰিছিল ৰিয়ানে। আত্মবিশ্বাসী খেলুৱৈ ৰিয়ানে ফিল্ডাৰ হিচাপেও দেখুৱাইছে উন্নত মানৰ প্ৰদৰ্শন। দলত অক্ষৰ পেটেল আৰু ৰিয়ান পৰাগৰ বাহিৰে নাই কোনো অলৰাউণ্ডাৰ। তাৰ বাবেও এদিনীয়াত স্থান লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ৰিয়ানৰ। ৰোহিত শৰ্মাৰ নেতৃত্বাধীন ভাৰতীয় দলত শুকুৰবাৰে অভিষেক ঘটোৱাৰ বিৰল মুহূৰ্ত চোৱাৰ বাবে এতিয়া অধিক অপেক্ষাৰত প্ৰাক্তন ক্ৰিকেটাৰসকলো। বিৰাট কোহলি বা শ্ৰেয়স আয়াৰৰ নিচিনা তাৰকা ক্ৰিকেটাৰ থাকিলেও এদিনীয়াত ৰিয়ানে 4 নম্বৰত বেটিং কৰিলে সুবিধাজনক হ'ব বুলি মন্তব্য কৰিছে আবুনিচিবে। লগতে এই শৃংখলা ৰিয়ানৰ বাবে প্ৰত্যাহ্বান হোৱাৰ কথাও ক'লে প্ৰাক্তন ক্ৰিকেটাৰজনে। ৰিয়ানে খুব ভাল পাৰফৰ্মেঞ্চ কৰিছে, থাৰ্ড টি-20খনত তেওঁ ৰানো কৰিছে, তেওঁ মানে এৱাৰ্ড এটাও পাইছে, আৰু লগত বলিঙত তেওঁ আমি দেখিছোঁ যে খুব ধুনীয়া বলিং কৰি আছে। তেওঁ লাষ্ট 2খন মেচত উইকেট নাপালেও তেওঁ ইকনমিকেল বলিং কৰিছে, আৰু সেইটো খুব ইম্পৰ্টেণ্ট টি-20 মেটচৰ কাৰণে, আৰু গোটেই 4 অভাৰ কোটাটো কৰিছে তেওঁ। সেইটো এটা খুব ভাল মানে এটা চাইন আমাৰ ইণ্ডিয়া টীমৰ কাৰণে। বহুত কঠিন 4 নম্বৰটো পোৱা, কাৰণ সূৰ্য কুমাৰ যাদৱ আছে লগত, আপোনাৰ ধৰক অক্ষৰ পেটেল খেলি আছে, আপোনাৰ শিৱম দুবে খেলি আছে, সঞ্জু ছেমছন আছে, ঋষভ পণ্ট আছে। তেওঁ খুব দিগদাৰ ওপৰত খেলা, কিন্তু তেওঁ যিখিনি পাইছে মানে চান্স পাইছে তেওঁ কেপিটেলাইজ কৰিছে, আৰু মই খুব আশাবাদী। মইতো বিচাৰোঁ ৰিয়ানে 4 নম্বৰত বেটিং কৰক। একেদৰে টীম এদিনীয়া ৰিয়ানৰ অভিষেকক লৈ আশাবাদী প্ৰাক্তন ক্ৰিকেটাৰ জাকাৰিয়া জফ্ৰী। ষ্টাৰ ক্ৰিকেটাৰ সন্মুখত নিজৰ প্ৰতিভা দেখুৱাৰ বাবে এয়া এক সোণালী সুযোগ বুলি প্ৰকাশ প্ৰাক্তন ক্ৰিকেটাৰজনৰ। আশাবাদী যে যিটো তেওঁ ধাৰাবাহিকতাৰে যিটো পাৰফৰ্ম কৰি আছে ধৰক টি-20 মেটচত, আৰু এতিয়া 50 অভাৰ মেটচত ধৰক তেওঁ আৰু টাইম পাব। চ' মেইন থিং ইজ দ্য টাইম পাব। সেইটোত ধৰক 50 অভাৰ মেটচ ইজ এ লং গেম, চ' লাষ্ট মেটচতো বেটিঙত খুব ভাল বেটিং কৰিলে আৰু বলিংটো কৰিয়ে আছে। চ' আই থিংক ইটছ এ আশা কৰোঁ যে যেন খুব ভাল কৰক তেখেতে আৰু আমাৰ অসমৰ গৌৰৱ কঢ়িয়াই আনক। এতিয়া সকলোৰে অপেক্ষা শুকুৰবাৰৰ দিনটোলৈ।
যদি এদিনিয়া অভিষেক ঘটায় টি টুৱেণ্টিৰ নিচিনাকৈ সমগ্ৰ দেশে দেখিবলৈ পাব ৰিয়ানৰ যাদু। ৰিয়ানলৈ আছে সমগ্ৰ অসমবাসীৰ শুভকামনা। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত অজয় বৰ্মন আৰু হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।